আছো গুৱাহাটীত আৰু মোৰ সন্মুখত বনি আছে চকলেট। অকণ ওচৰলৈ আহিব, ইয়াত বনি আছে চকলেট। আপুনি চাওক এইফালে দেখা পাব, এয়া বনি আছে চকলেট, বনাই আছে এয়া চকলেট। আৰু মোৰ লগত আছে কৃষ্ণ শইকীয়াদা, আপোনাক স্বাগতম জনাইছোঁ। খুব ধুনীয়া কনচেপ্ট চকলেট, আমি ইয়াত দেখি আছোঁ চকলেট বনি আছে। কেনেকৈ আৰম্ভ হৈছে, ক'ৰ পৰা আহিছে, আপোনালোকে ক'ৰ পৰা কৰি আছে, গোটেইখিনি অকণমান আমাক ৰাইজৰ বাবে জনাওক। আমাৰ এটা বেচৰকাৰী সংস্থা আছে, এন জি অ', যিটোৰ নাম হ'ল নৰ্থ ইষ্ট অৰ্গেনিক। আমি আজি প্ৰায় আপোনাৰ 8 বছৰ ধৰি আমি বিভিন্ন খেতিয়কৰ লগতে তেখেতক কেনেকৈ আয় মানে বৃদ্ধি কৰিব পাৰি সেইটো অঞ্চলত আমি সেইটো ছেক্টৰত কাম কৰি আছোঁ। তাৰ ভিতৰত আমি দেখা পালোঁ যে আদা হালধি আমি কৰি মানে দিলোঁ, তাৰপৰা কিন্তু বহুত খাৰি থাকিব লাগে। তাৰপিছত আমি ধৰক 2018 চনত আমি ভাবিলোঁ যে আমাৰ ইয়াত এনেকুৱা এটা প্লানটেশ্যন ক্ৰপ কৰা যায় যিটোৰ পৰা মানে এইটো মিনিমাম 40-50 বছৰ চাহৰ নিচিনাকৈ আমি ইয়াত আপোনাৰ ইনকম দিব পাৰে। ছ' সেইটো বুলি আমি কেৰেলা এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি আৰু কেডবেৰিজৰ সহযোগত তাহাঁতি কিছুমান নতুন নতুন উন্নত জাতৰ ভেৰাইটি কোকো সিহঁতে ডেভেলপ কৰিছে। সেই কোকোখিনি আমি মাদাৰ প্লানটেশ্যনখিনি আমি অসমত কৰি উঠিছোঁ। ছ' মাদাৰ প্লানটেশ্যন মানে আপোনাৰ য'ৰ পৰা বীজ বনাব পাৰে, তাৰপৰাই আমি এতিয়া বীজ প্ৰডাকশ্যন মানে পুলি প্ৰডাকশ্যন কৰি পেলাই আমি খেতিয়কক বিকোঁ আৰু খেতিয়ক বিক্ৰী কৰি তাত খেতিটো কৰে। খেতিটো কৰিবৰ কাৰণে আপোনাৰ তামোলবাৰী লাগে, মানে এইটো হ'ল চকলেটৰ গছ। হয়, চকলেটৰ গছ বুলি ক'বলৈ কোকো গছ, কিন্তু আমি শ্বৰ্ট টাৰ্মত আমি কোকো গছটো আমি চকলেট গছ বুলি সকলোৱে গম পাওঁ। আৰু এইটো হৈ গ'ল তাৰ বীজ, এইটো ফল ফল, এইটো এইটো কিমান দিনীয়া গছ? এইটো আপোনাৰ 8 মহীয়া গছ। মহীয়া গছ কিমান দিনত ফল? এইটো হ'ব আপোনাৰ 3 বছৰত লাগে, 3 বছৰত এই ফলটো লাগিব। আৰু এই ফলটো লগাৰ পিছত আমি আপোনাৰ বহুত প্ৰচেছখিনিক মাজত গৈ লাষ্টত আমাৰ চকলেট বনাই। ইয়াৰ মাজতে মই ৰাইজক ক'ব বিচাৰিছোঁ যে এইটো খেতি কৰিব হ'লে আপোনাক চাহ লাগিব, চাহেড লাগে, কাৰণ আমি তামোলবাৰী, যিহেতু আমাৰ অসমীয়া মানুহৰ ঘৰত তামোলবাৰী আছে, 200 জোপা 500 জোপালৈকে 1000-2000 জোপালৈকে থাকে, সেইবোৰ ৰোপণ কৰা হয় 9x9x10x10 ফুটত। সেই সেই তাৰ মাজত যিটো ঠাই এনেই আমাৰ ইউজ ৱেষ্ট হৈ আছে, তাত আমি এইজোপা আমি প্ৰমোট কৰি দিওঁ। এই গছজোপা যদি আপোনাৰ ল'ব বিচাৰে আপোনাৰ কণ্টেক্ট কৰিলে পাব? আমাৰ মৌপুৰ বুলি এখন গাঁও আছে সোণাপুৰ অঞ্চলত, তাতে আমাৰ নাৰ্চাৰী আছে, চাৰ্টিফাইড নাৰ্চাৰী, তাৰ আপুনি খুলি পাব। কেনেকুৱা প্ৰাইচিং কেনেকুৱা বৰ্তমান? আমাৰ এইটো 100 টকা এটা পুলি। হয়, কিমানমান প্ৰডাকশ্যন হ'ব পাৰে এটা পুলি? আপুনি এটা মানে চাওক, আমি বিঘা হিচাপে কওঁ, আপোনাৰ 140 জোপা পুলি লাগে এবিঘা, 10x10 ৰোপণ কৰিব লাগে। তাৰপৰা আপোনাৰ 3 বছৰৰ পিছৰ পৰা মোটামুটি আপোনাৰ 2 কেজিকৈ ধৰি লওক আপোনাৰ 280 কেজি আপোনাৰ মানে ড্ৰাই বিন পাব, ৱেট বিন, ৱেট বিন এইটো ৱেট হ'ব, ৱেট ৱেট হ'লে তাৰ 5 গুণ বাঢ়ি যাব কিমান মানে আপোনাৰ প্ৰডাকশ্যন। এতিয়া ধৰি লওক এইটো আপোনালোকেতো নিজে কিনি লওক আপোনালোকে? আমাৰ এতিয়া প্ৰথমবাৰৰ কাৰণে নৰ্থ ইষ্ট বুলি নহয় ইষ্টাৰ্ণ ইণ্ডিয়াত আমাৰ প্ৰথম চকলেট ফেক্টৰী হ'বলৈ গৈ আছে, সেই মৌপুৰ গাঁৱতে বহাগ, তাৰে কিছুমান আমি মেচিনাৰী ইয়াত আমি ডেমো দিছোঁ। মই কণ্টেক্ট কৰিলোঁ খুৰাক, খুৰাই ক'লে যে লগ পাব পাৰি, আহিলোঁ সেইকাৰণে। আৰু অকণমান দেখাই দিওঁ এইটো কেনেকৈ কি হয়, কেনেকৈ প্ৰচেছ কৰে, অকণমান ভাঙি মানে যেতিয়া খুলি দিয়ে স্কালটো তেতিয়া এনেকুৱা এটা বস্তু ওলায় ন? এইটো বহুত এইটো স্লাইমি হয়, বিজলুৱা বস্তু এইটো। এতিয়া ইয়াত এইটো আপুনি খাব পৰা হোৱা নাই, ইয়াৰ পিছত কি ক'ব লাগে, 6 দিন গাপ দিব লাগিব, ফাৰ্মেণ্টেশ্যন প্ৰচেছ বুলি কয়। 6 দিন গাপ দিয়াৰ পিছত আপোনাৰ বস্তুটো বেগুনীয়া কালাৰ হৈ যাব। তাৰপিছত আপুনি খেতিয়কে এইখিনি কৰাৰ পিছত এই প্ৰক্ৰিয়াটো কৰাৰ পিছত তেখেতে 6-10 দিনৰ ভিতৰত তেখেতে ৰ'দত শুকাব লাগিব। ৰ'দত শুকোৱাৰ পিছত আমাৰ কোম্পানী, যিটো আমাৰ এন জি অ' এটা প্ৰমোট কৰা এটা কোম্পানী হৈছে, কৃষক কোম্পানী, তাতে এই ফেক্টৰীটো আমি বহাই দিছোঁ। তাত তাহাঁতসকলে কিনিব, কিনি পেলাই এনেকুৱাকৈ সিহঁতি শুকাই দিব লাগিব আমাৰ এইটো বস্তু, মানে চান ড্ৰাইড হয়, চান ড্ৰাইড আফটাৰ ফাৰ্মেণ্টেশ্যন। এইটো বেলেগ প্ৰচেছ নেকি, বেলেগকৈ ড্ৰাই কৰা প্ৰচেছ নে অকল চান ড্ৰাইডে বোলে? চান ড্ৰাইড কৰিব পাৰে, নহ'লে আপুনি এইটো কি কয় পলি টানেল, কেতিয়াবা বাৰিষা কালতো ইয়াৰ প্ৰডাকশ্যন হয় তেতিয়া আপোনাৰ দিগদাৰ হ'ব, বেয়া হৈ যাব, তাৰ তেতিয়াৰ কাৰণে আপুনি পলি টানেল চ'লাৰ ড্ৰাই ইউজ কৰিব। সেইটো প্ৰডাক্ট তাৰপিছত যেতিয়া ফেক্টৰীলৈ আহিব প্ৰথম কাম হ'ব ভজা, এইটো আপোনাৰ আমি ৰোষ্টিং বুলি কওঁ, এক ছেকেণ্ড চলাই দিছোঁ। এনেদৰে আমি এই কেঁচা গুটিখিনি আমি ভাজোঁ। অঁ এইটো ভাজিছে মানে ইয়াত গৰম আছে ন? অঁ নাই দিয়া দিয়া নাই, অঁ ভাজিলে কি হয় ইয়াৰ ওপৰৰ যিটো বাকলি এৰ খাই যায়, এৰ খালে আপোনাৰ ইজিলি এৰ খাব, অঁ এইটো ইজিলি এৰ খাব হয়, এইটো এৰ খাই যায়, এৰ খালে আপোনাৰ ইয়াৰ ভিতৰত এটা নিপ বুলি ওলায়, সেই নিপটো আপোনাৰ
এই মেশিনটো দিওঁ, ক্ৰেকিং মেচিন বুলি কয়। এই মেচিন দিয়াৰ লগে লগে এনেকৈ টুকুৰা টুকুৰি হয়। এইটো হ'ল আপোনাৰ নিপ, যিটো মেইন ৰ মেটেৰিয়েল, আৰু আপোনাৰ বাকলিটো একেলগে ওলাই আহে। ওলাই অহাৰ পিছত আপুনি এই মেচিনটো দিয়াৰ লগে লগে, এইটো উইনৱাৰ বুলি কয়, এইটো দিয়াৰ লগে লগে ইয়াৰ বাকলিটো ছেপাৰেট হৈ যাব আৰু নিপটো ছেপাৰেট হৈ যাব। আমি চফা নিপ কিনিহে আমি ব্যৱহাৰ কৰোঁ। এই অৱস্থাত যিখিনি আছে সেই চফা নিপ, বাকলি নাই, বাকলি নাই, বাকলিটো অলৰেডি মানে ছেপাৰেট হৈ গৈ গৈছে। তাৰপিছত আমি কি কৰোঁ, এতিয়া চকলেট বনোৱাৰ বহুত প্ৰচেছ আছে, বিভিন্ন প্ৰডাক্ট হয়, যেনেকৈ আপোনাৰ কোকো পাউডাৰ বজাৰত পায়, সেইটো এটা বেলেগ প্ৰচেছ। তাৰ কাৰণে এইখিনি কৰাৰ পিছত আমি ড্ৰাই গ্ৰাইণ্ডিং কৰোঁ, শুকান গ্ৰাইণ্ডিং, শুকান গ্ৰাইণ্ডিং কৰি তাত প্ৰেছ প্ৰেছ কৰা হ'ব। প্ৰেছ কৰিলে আপুনি কোকো বাটাৰ আৰু কোকো যিটো মাছ সেইটো ছেপাৰেট হৈ যাব। আকৌ এই কোকো মাছটো আপোনাৰ কেকৰ দৰে হ'ব, যেনেকৈ আমি আপোনাৰ সৰিয়হ খলিহয় বুলি কয় তেনেকুৱা কেক, সেই কেকটোত আপুনি ডি অইল কেক, বাটাৰখিনি ছেপাৰেট হৈ গ'ল, সেইটো আকৌ আকৌ আমি ফাইন গ্ৰাইণ্ডিং কৰিব লাগিব, তাৰপিছত আমাৰ কোকো পাউডাৰ হয়, সেইখিনি আমাৰ দেখাম বাৰু। তাৰপিছত বোলে সেইটো নকৰোঁ, মই চকলেট ডাইৰেক্ট বনাওঁ, তেতিয়াহ'লে আপুনি এই নিপটোতো আপুনি ইয়াত ৱেট গ্ৰাইণ্ডিং কৰিব লাগে। এইটো ৱেট গ্ৰাইণ্ডিং চলি আছে আমাৰ, মানে প্ৰচেছ হৈ আছে, গোটেই প্ৰচেছ হৈ আছে, মানে ইয়াত কিন্তু কোনো এডিশ্যন হোৱা নাই। এইটো 36 ঘণ্টা লাগে, কণ্টিনিউ চলি থাকিব। কিয় চলিব লাগে বন্ধু, এনেকৈ আপুনি দেখা গৈছে ইয়াত আপোনাৰ গোটেইটো ধুনীয়াকৈ পেষ্ট হৈ গৈছে, কিন্তু ইয়াত ফ্লেভাৰটো অহা নাই এতিয়ালৈকে। এইটো এতিয়া বৰ্তমান তিতা, যেতিয়া আপোনাৰ পূৰা ধুনীয়াকৈ 36 ঘণ্টা হৈ যাব, ই আৰু চিল্কি হৈ যাব। বেচিকেলি টেক্সচাৰটো তাৰ ভাল কৰিবৰ কাৰণে, তাৰ যিটো মানে মল মল যিটো লাগে, সেই চিল্কিনেছটোৰ কাৰণে আমি সেইটো মোটামুটি আপোনাৰ 36 আৱাৰ্ছৰ বেষ্ট চলাওঁ। 36 আৱাৰ্ছ হয়। তাৰপিছত এতিয়া যদি আপুনি চকলেটৰ প্ৰক্ৰিয়াটো সোধে, আৰু এটা আমাৰ গ্ৰাইণ্ডিং, ৱেট গ্ৰাইণ্ডিং প্ৰচেছ আছে, এইটো বইল গ্ৰাইণ্ডিং বুলি কয়। তাত আমি মিল্ক পাউডাৰ আৰু আপোনাৰ চুগাৰ পাউডাৰ সেইটো দি পেলাই তাতো আপুনি মোটামুটি 4-5 ঘণ্টা আকৌ গ্ৰাইণ্ডিং কৰিব লাগিব। তাত আকৌ এটা পেষ্ট হ'ব, ফাইনেল পেষ্ট, সেই পেষ্টটো আকৌ আপুনি ক্ৰাঞ্চিং কৰিব লাগিব। চকলেটৰ প্ৰক্ৰিয়াটো বহুত দীঘল, দীঘল মানে কেইদিনমান সময় লাগে এক্সিকিউট কৰা। এনেইতো এইটো যদি আপোনাৰ বেচ এবাৰ চলি গ'ল, এই 36 ঘণ্টা গেপটো যদি মানে আপুনি কমপ্লিট কৰি ল'লে, তাৰপিছত অট'মেটিক এইটো আপোনাৰ আৱাৰ ওলাই থাকিব। তাৰপিছত আপুনি ক্ৰাঞ্চিং কৰাৰ পিছত ইয়াৰ ফ্লেভাৰটো আহি যাব, অহাৰ পিছত আপুনি মোল্ডত দি দিয়ক, ভেৰিয়াছ মোল্ড থাকে, চকলেটৰ বাৰ আছে, ধৰক আমি ইয়াত বৰ্তমান বাৰটো আমি আনোৱা নাই, আহি আছে আমাৰ, এইটো আমি এটা গোল মোল্ড, এনেকুৱা গোল গোল হাফ ৰাউণ্ড চেপৰ এটা মোল্ডত দিলোঁ। দিয়াৰ পিছতে এইটো আপোনাৰ চকলেটটো তাৰপৰা আমি ফ্ৰিজত সোমাই দিলোঁ। ফ্ৰিজত আপুনি 10 মিনিট সোমাই দিয়ক, জমি যায়, জমি যোৱাৰ পিছত আপুনি খাব পাৰে। আৰু এটা প্ৰডাক্ট, এতিয়া আমি ইয়াৰ ৰাইজক, যিহেতু আমি চকলেট বাৰ উলিয়াব পৰা নাই, ফেক্টৰীটো আমাৰ হৈ আছে, আমাৰ ৰাইজক খোৱাবলৈ আপোনাৰ হট চকলেট আমি বনাই দিছোঁ। তাত একো নাই, আমি তাত ড্ৰাই পাউডাৰ দিয়াৰ জেগাত আমি ইয়াত লিকুইড মিল্ক দি দিওঁ, গাখীৰ, তাৰ লগত আপুনি অলপ চেনি গুড়া দি দিয়ক, আৰু চকলেটৰ যিটো কম্পাউণ্ড সেইটো দি দিলে, মানে পাউডাৰ যিটো সেইটো দি দিলে আপোনাৰ এইটো হট চকলেট মানুহক হট চকলেট খুৱাব পাৰে। আৰু এতিয়া ধৰি লওক আপোনাৰ ইয়াতে যেতিয়া ফেক্টৰী ইনষ্টল কৰি আছে, কিমান প্ৰডাকশ্যন কিমানমান আহিব? এইটো আমাৰ ইনপুট হিচাপে কৈছোঁ, আমাৰ ড্ৰাই বিনৰ ইনপুট মোটামুটি আপোনাৰ 800 কেজি পাৰ ডেকে আমি প্ৰচেছ কৰিব পাৰিম। খাবলৈ পাব আৰু এইফালে খুৰাই খুৱাই দিলে হট চকলেট, মজা। থেংক ইউ খুৰা, খাবলৈ সঁচাকৈ ভাল, মই নিজে খাই আছো, ভেৰি টেষ্টি। আপুনি ভাল পাইছে, ৰাইজেও ভাল, ডেফিনেটলি ভাল পাব। আছে বাৰু, আমি মানে মানে গোটেই অসমতে এই যিটো হট চকলেটৰ ফ্ৰেঞ্চাইজি দিয়াৰ এটা কথা ভাবি আছোঁ, খুব ভাল কথা হ'ব। ব্ৰেণ্ডিং কৰি, ব্ৰেণ্ডিং কৰি আমাৰ নিজৰ এটা ব্ৰেণ্ড আহি আছে। এতিয়া আমি নকওঁ কিয়, ৰেজিষ্ট্ৰেশ্যন ট্ৰেডমাৰ্কটো পোৱা নাই, ট্ৰেডমাৰ্কটো পোৱাৰ লগে লগে আমি এইটো ৰিচয় ডেফিনেটলি আমাক জনাব, আমি আমাৰ চেনেলৰ জৰিয়তে আপোনালোকৰ কথাখিনি জনাম। ধন্যবাদ থাকিল গোটেই প্ৰচেছটো আমাক বুজাই দিয়াৰ বাবে, আৰু আমি দেখাম গোটেই বাৰীখনো দেখাম, মই কাইলৈ ওলাবৰ ব্যস্ত আছে, মই বেলেগকে গৈ পিনি বাৰীখন দেখাম আপোনালোক কেনেকৈ কৰিছে কি হৈছে, আৰু আহিম ইনগ্ৰেশ্যন। থেংক ইউ, ধন্যবাদ।